नमस्कार बंधु सकल फायरेट बीर पक्ष स्वागत जानाच्छी। वीडियो भलो लगले लाइक शेयर कमेंट कर जानाबेन। मोर नाम राजमय एटा प्राइवेट कम्पानी एटा चाकरी करी आछि। ए काहेंट आजिर पर तीन बछर आगर मयते डिग्री पढ़ी आछिलु। मोर मा देउता दुजने चाकरी करे हे घर काम करा। माइकी एजनी आछिल। माइकी जनी मय कलेज जोर पिसत आहिसिल आरो घर घर सकलो काम आरो भात बनाय खुजि गेसिल। मय लग ना पाइसिलु। ए मैं সেই সময়ত কারো লগত জন সম্পর্ক করি পোৱা নাছিল আৰু লগৰ লৰাবিলাকৰ লগত ব্লু ফিল্ম চাই এইখিনি গম পাইছিল যে চুদি বহুত লাগিব। এদিনাখন মই এখন ব্লু ফিল্মত ঘৰত কাম কৰা মাইকীজনী চুদা দেখিলোঁ। তেতিয়াৰ পৰা মোৰ ও অভিক চুদাৰ মন গ'ল। ও মই পাহৰিছিলোঁ এ পপি আমাৰ ঘৰ কাম কৰা তিৰোতা এজনী। তাইৰ বয়স 32 বছৰমান হৈছে যদিও এতিয়া 25 বছৰমান যেন লাগিছিল। তাইৰ পিয়া 32 ককালটো 30 আৰু এদিনাখন মই কলেজৰ পৰা আহি ঘৰত সোমাই পপিক দেখি সুধিলোঁ আজি যোৱা নাই নেকি। তেতিয়া ক'লে যে মোৰ মাম আৰু দেউতা হঠাৎ কালৈ গ'ল ককাত। এনে অৱস্থাত বহুত বেয়া আৰু ফাৰ্ষ্ট দিন তাত থাকিব। সেইকাৰণে মোক তোমাৰ লগত এই কেইদিনমানৰ বাবে থাকিব দিছে। মই পপিৰ কথা শুনি মইতো বহুত আনন্দ পাইছিলোঁ। এই 5 দিনৰ ভিতৰত পপিক চুদাৰ কিবা প্লান কৰিব লাগিব বুলি ভাবি ৰুমত সোমালোঁ। তাৰপিছত মই টিভিত চুমা খাই থকা চিন এটা ওলাওঁতে পপি চিঙৰি মাতিলোঁ। তাই দৌৰি আহিল মই ৰুমটো চাফা কৰাৰ কথা শুনো। তাই কিন্তু মোক নেদেখাকৈ টিভিটোৰ পিনে মনোযোগ চাই থাকিল। তাৰপিছত মই পপি ঘৰ চফা কৰি থাকিল। তাইৰ পিয়া কেইটা চাই থাকিলোঁ। তাৰপিছত পপি গুচি গ'ল আৰু অলপ পিছত আমি দুপৰীয়া ভাত খাই শুলোঁ। আবেলি 5টামান বজাত পপি মোৰ ৰুমলৈ অহাৰ শব্দ শুনি পপিক মোৰ বাৰীডাল দেখাৰ বাবে হাফ পেণ্ট লৈ নমাই বাৰীডাল ওলাই টোপনিৰ ভাও ধৰি থাকিলোঁ। পপিয়ে মোক এনে অৱস্থাত দেখি ৰুমৰ পৰা ওলাই গুচি গ'ল। তাৰপিছত মই বাৰে বাৰে ৰুমত মাতি ৰুম চফা কৰিব দিওঁ আৰু তাইৰ পিয়া টিকা চাই থাকোঁ। এনেকৈ 3 দিন গুচি গ'ল। তাৰ পিছদিনা মই তাই পাকঘৰত চাঙা বনাই থকাৰ সময়ত তাইৰ ওচৰলৈ গ'লোঁ আৰু মোক চাহ দিব ক'লোঁ। তাই চাহ কাপ দিয়াৰ পিছত মই বুদ্ধি কৰি মোৰ পগাত অলপমান ধৰিলোঁ। পপিয়াৰ লগে লগে মোক সকলো কাপোৰ খুলাই দিলে। অকল আণ্ডাৰপেণ্টটো থাকিলে আৰু মোক মোৰ ৰুমলৈ গ'ল আৰু মলম লগাই দিব ধৰিল। পেটত মলম লগাই দি দিওঁতে লাহেকৈ তলত মোৰ বাৰীডাল লাগিল আৰু লগে লগে মোৰ বাৰীৰ দাং খাই উঠিল। তাৰপিছত পপিয়ে মোৰ মুখৰ পিনে চালে লগে লগে মই আৰু ওপৰ নোৱাৰিলোঁ। তাই গুহাবুটি ধৰি মোক চুমা খাব ধৰিল। তেতিয়া পোক পৰিয়ে মোক জ্বৰ করে আঁতরাই দিলে আর কলে রাজু রাজ তুমি এবার কি করেছে। তেতিয়া মই তাই খাওয়াবতে ধরিল আর কলো মই তোমাক বহুত ভাল পাও। মই তোমার মরম করিব বিচার। এবার কিন্তু পপি মোক আর ঘুষাই নিদিলে আর আমি পুনর চুমা খোয়ার আরম্ভ করিল। তারপিছত মই তার ব্লাউজটো খুলি দিল আৰু তাইৰ পিয়াকেইটা লাৰিল। তাইৰ পিয়াকেইটা বহুত টান আছিল। মই তাইক সুধিলোঁ পিয়াকেইটা ইমান কিয় টান দুখৰে। ক'লে যে মোৰ বিয়াৰ 1 সপ্তাহ পিছতে মোৰ স্বামীয়ে ঢুকালে আৰু তাৰপিছত মোক স্বামী ঘৰৰ পৰা পঠিয়াই দিলে। তেতিয়াৰ পৰা মই অকলে থাকোঁ। মই তাইক মোৰ বুকুৰ মাজত সোমোৱাই ক'লোঁ চিন্তা নকৰিব তোমাক মই সকলোজন হওক দিম। তাৰপিছত মই তাইৰ পিয়াকেইটা টিপিবলৈ ধৰিলোঁ আৰু বহুত চুহি চুহি খালোঁ। লাহে তাইৰ হাতখন নি মোৰ বাৰীডালত ধৰাই দিলোঁ। তাইৰ বাৰীডাল হাতৰ মুঠিত লৈ ওপৰত তল কৰি থাকিলোঁ। তাৰপিছত মই তাইক মুখত লৈ দিলোঁ। প্ৰথমে তাই অলপ ক্ষীণ কৰিছিল যদিও মই জ্বৰ কৰোঁতে তাই চুহি কৰি ধৰিলে আৰু চুহি ভাল লগা কাৰণে চুহি থাকিল। এইবাৰ পপিক
মই একদম ল্যাংটা করে দিল আর তাইর বা ভর্তি ভুসকনত হাত দিল ভুসকন একেবারে চাপা মই তার ভুসকন ছেলে কিলো তাই এইভাবে প্রথমে অলোক না করেছিল যদি তাই বহুত ভাল লাগেছিল আর মই